ৰংজুলি ব্লক পি এইচ চিৰ তৰফৰ পৰা গোৱালপাৰাৰ ধূপধৰাৰ বহুওৱা ৰেপিড এণ্টিজেন টেষ্টৰ অস্থায়ী কেন্দ্ৰত আজি ৰেপিড টেষ্টত ছগৰাকী লোকৰ দেহত ধৰা পৰিল কৰোণাৰ অৱস্থিতি। গোৱালপাৰা জিলাৰ পূব প্ৰান্তৰ বৃহত্তৰ ধূপধৰা অঞ্চলত এতিয়া হুৰা হুৰে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। মহামাৰী কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা আৰু এনে প্ৰেক্ষাপটত পুনৰবাৰ ৰংজুলি ব্লক পি এইচ চিৰ তৰফৰ পৰা ধূপধৰাত বিশেষভাৱে অস্থায়ীভাৱে বহুওৱা ৰেপিড টেষ্ট কেন্দ্ৰত আজি পুনৰ ছগৰাকী লোকৰ দেশত কৰোণাৰ অৱস্থিতি ধৰা পৰে। পুৰুষ মহিলাসহ মুঠ ছগৰাকী লোকৰ দেশত কৰোণাৰ অৱস্থিতি ধৰা পৰে আৰু মুঠ 85গৰাকী লোকক কৰোণাৰ টেষ্ট কৰা হৈছিল আৰু ৰেপিড এণ্টিজেন টেষ্ট কৰাৰ সমান্তৰালকৈ আৰ টি পি চি আৰ টেষ্ট কেইবাগৰাকীও লোকক কৰা হয়। আৰু এইদৰে ৰেপিড এণ্টিজেন টেষ্টত পুৰুষ মহিলাসহ মুঠ 6গৰাকী লোকৰ দেশত ধৰা পৰে কৰোণাৰ অৱস্থিতি আৰু আটাইকেইগৰাকী লোককে হোম আইচলেশ্যনত থাকিবলৈ নিৰ্দেশ দিয়া হয় আৰু তেওঁলোকক ঔষধো প্ৰদান কৰা হয়। এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিম এগৰাকী স্বাস্থ্যকৰ্মীৰ ভাষ্য আছে, সেই ভাষ্য আপোনালোকক শুনাইছোঁ। আমি ৰঙজুলি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ পৰা ধূপধৰা বজাৰত আহিছোঁ ইয়াতে COVID-19 টেষ্ট কৰাৰ কাৰণে। ইয়াতে ৰেপিড টেষ্ট আজি 85 হৈছে আৰু আৰ টি পি চি আৰ 10টা কৰা হৈছে। ইয়াৰে 6জন পজিটিভ পোৱা গৈছে আৰু পজিটিভ পাঁচজনক মেডিচিন ইতিমধ্যে দিয়া হৈছে। তেওঁলোক গোটেইকেইজন হোম আইচলেশ্যনত থাকিব।